নমস্কার মোৰ প্ৰিয় বন্ধু বান্ধৱ সকল, তোমালে কেনেকৈ আছা? আশা কৰো ঈশ্বৰৰ কৃপাত সকলো একদম বিৰাট ভালেই। সো বন্ধু সকল, লজিকেল এনসাৰৰ সিরিজ তোমালোকৰ চলি আছে আৰু এইটো সিরিজত আকৌ আমি আলোচনা কৰিম। আজি তোমালোকৰ পলিটিকেল সায়েন্স, যিটো ৰাজনীতি আছে, ৰাজনীতি বিজ্ঞানৰ প্ৰথম চেপ্টাৰটো, আৰু এই প্ৰথম চেপ্টাৰটোৰ পৰা তোমালোকৰ যি লং কুৱেশ্যন আছে, সেই লং কুৱেশ্যনত আমি লজিকেল এনসাৰ কেনেকৈ লিখিব পাৰোঁ সেইখিনি আলোচনা কৰিম। দেট মিনছ তোমালোকৰ এইটো হ'ব যে কেইবাটাও প্ৰশ্ন থাকিব, কিন্তু উত্তৰ আমি একেটা উত্তৰ মুখস্থ কৰি কেইবাটাও প্ৰশ্নৰ কাৰণে কেনেকৈ আমি তৈয়াৰী কৰিম সেইটোৰ বিষয়ে আলোচনা কৰিম। ঠিক আছে বন্ধুসকল, চ' ইয়াত তোমালোকৰ যিটো প্ৰথম দুটা লং কুৱেশ্যন আছে, সেই দুয়োটাৰে উত্তৰ একেটাই হ'ব। ইয়াত প্ৰশ্ন দুটা যি যি দিয়া আছে, তোমালোকে উত্তৰ কি কৰিবা, একেটা উত্তৰত দুয়োটা কৰি দিবা। ঠিক আছে বন্ধুসকল, উত্তৰটোলৈ আমি আগবাঢ়ো। প্ৰথমে এই দুয়োটা কুৱেশ্যনৰ উত্তৰটো একেটাই আছে, গতিকে সেইটো আমি চাই লওঁ। ইয়াত বন্ধুসকল তোমালোকৰ সন্মুখলৈ উত্তৰটো আহি গৈছে, তোমালোকে দেখিব পাৰিছা। কোনো এখন গ্ৰন্থৰ পাতনিৰ যেনেকৈ গ্ৰন্থখনৰ বিষয়ে চমুকৈ সকলো কথা উল্লেখ থাকে, ঠিক তেনেদৰে ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাটো সংবিধানৰ মূল বিষয়বস্তু সম্পৰ্কে বিৱৰণ আছে। প্ৰস্তাৱনাৰ প্ৰতিটো শব্দৰ মাজত লুকাই আছে সংবিধানখনৰ আদৰ্শ, দৰ্শন আৰু লক্ষ্য। ঠিক আছে, ইয়াৰ পিছৰ পেৰাগ্ৰাফটো লিখিবা তোমালোকে, প্ৰস্তাৱনাত থকা আদৰ্শসমূহৰ তলত আলোচনা কৰা হ'ল সাৰ্বভৌম। ভাৰতবৰ্ষ এখন সাৰ্বভৌম ৰাষ্ট্ৰ। সাৰ্বভৌমত্ব হৈছে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা, অৰ্থাৎ বাৰ্ষিকভাৱে কোনো বিদেশী শক্তিৰ তলতীয়া নহয় আৰু আভ্যন্তৰীণভাৱে ভাৰতবৰ্ষ কোনো শক্তিৰ দ্বাৰা পৰিচালিত নহয়। ঠিক আছে, ইয়াৰ পিছত আছে সমাজবাদী। সংবিধানৰ 42নং সংশোধনী আইনৰ জৰিয়তে 1976 চনত এই শব্দটো প্ৰস্তাৱনাত সংযোজন কৰা হৈছে। ভাৰতবৰ্ষৰ মানুহৰ আয় মৰ্যাদা আৰু জীৱন ধাৰণৰ মানদণ্ডৰ বিষয়ত বৈষম্য অথবা অসমতা নাথাকিব। উৎপাদনৰ আহিলাসমূহৰ জাতীয়কৰণ কৰা হ'ব। জাতীয় আয়ৰ সমবিতৰণ ব্যৱস্থাৰে আৰু মিশ্ৰ অৰ্থনীতিৰ জৰিয়তে সমাজবাদ প্ৰতিষ্ঠা হ'ব। ধৰ্ম নিৰপেক্ষ, ইয়াৰ চৰকাৰে ধৰ্ম বুলি কোনো ধৰ্ম নাথাকিব। চৰকাৰৰ দৃষ্টিত সকলো ধৰ্ম সমান আৰু ধৰ্মৰ নামত কোনো বৈষম্য নাথাকিব। ইয়াৰ পিছত গণতান্ত্ৰিক, ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ। দেশৰ শাসন ব্যৱস্থা জনসাধাৰণৰ প্ৰতিনিধিৰ দ্বাৰা পৰিচালিত হ'ব আৰু জনসাধাৰণে দেশৰ শাসন নিজৰ বাবে নিজেই চলাব আৰু প্ৰশাসন জনসাধাৰণৰ দায়বদ্ধ হ'ব। গণৰাজ্য, ভাৰতবৰ্ষ এখন গণৰাজ্য। দেশখনৰ ৰাষ্ট্ৰপ্ৰধানজন জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত ব্যক্তি হ'ব আৰু ৰাষ্ট্ৰপ্ৰধানৰ পদবীটো বংশানুক্ৰমিক নহ'ব অথবা কোনোবাই বাছনি কৰা ব্যক্তি নহ'ব। চ' বন্ধুসকল, আছিল এইটো তোমালোকৰ উত্তৰ। এতিয়া আমি আলোচনা কৰিম ইয়াৰ যিটো দ্বিতীয় আৰু তৃতীয় যিটো উত্তৰ প্ৰশ্ন আছে, দ্বিতীয় নহয় তৃতীয়টো পিছত আলোচনা কৰিম। এতিয়া 4 নম্বৰটো আৰু 5 নম্বৰৰ কাৰণে একেটা উত্তৰ হ'ব। ঠিক আছে, 4 নম্বৰ আৰু 5 নম্বৰৰ কাৰণে তোমালোকে একেটা উত্তৰ লিখিলে হৈ যাব। সেই উত্তৰটো তোমালোকৰ কাৰণে মই লৈ আহিছোঁ, চাই থাকিবা। ইয়াত দেখিব পাৰিছা বন্ধুসকল, আমাৰ দেশৰ সংবিধানৰ প্ৰণেতাসকলে সংবিধানৰ কিছুমান যুক্তৰাষ্ট্ৰীয় আৰু সংসদীয় পদ্ধতিৰ বৈশিষ্ট্য আগবঢ়াইছে। যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্যসমূহ যেনে, আমাৰ যুক্তৰাষ্ট্ৰত অংগ ৰাজ্যসমূহৰ বিলুপ্ত হোৱা অথবা আঁতৰি যোৱাৰ অধিকাৰ নাই। 2 নম্বৰ, অন্য যুক্তৰাষ্ট্ৰৰ থকাৰ দৰে আমাৰ অংগ ৰাজ্যসমূহৰ সুকীয়া সংবিধানৰ ব্যৱস্থা নাই। সমগ্ৰ ভাৰত যুক্তৰাষ্ট্ৰৰ বাবে ভাৰতীয় সংবিধানখন আছে। ইয়াৰ পিছত কি আছে, ইয়াৰ পিছত তোমালোকে দেখিব পাৰিছা, অন্য ৰাষ্ট্ৰৰ তুলনাত ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰ অধিক শক্তিশালী। যদিও সংবিধানখনে কিছুমান সূচীৰ জৰিয়তে কেন্দ্ৰীয় আৰু ৰাজ্যৰ মাজত ভাগ বিতৰণ কৰিছে, তথাপি সকলো গুৰুত্বপূৰ্ণ ক্ষমতা কেন্দ্ৰৰ হাতত আছে। ইয়াৰ পিছত 4 নম্বৰ, আমেৰিকাত থকাৰ দৰে ভাৰতবৰ্ষৰ দ্বৈত নাগৰিকত্ব ব্যৱস্থা নাই। এজন নাগৰিকে একমাত্ৰ ভাৰতবৰ্ষৰহে নাগৰিকত্ব ল'ব পাৰিব। ইয়াৰ পিছত চাই লোৱা সংসদীয় পদ্ধতিৰ চৰকাৰৰ বৈশিষ্ট্য, ভাৰতবৰ্ষৰ সংসদ 2খন সদনেৰে গঠিত, লোকসভা আৰু ৰাজ্যসভা। ইয়াৰ পিছত আছে ভাৰতৰ ৰাষ্ট্ৰপতিজন ভাৰতৰ সংসদৰ অবিচ্ছেদ্য অংগ। 3 নম্বৰ আছে ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰ, প্ৰধানত এখন গণৰাজ্য। 6 নম্বৰটো হৈছে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপ্ৰধানজন পুৰুষানুক্ৰমিকভাৱে ব্যক্তি নহয়। চ' এইখিনি আছিলে তোমালোকৰ। ইয়াৰ পিছৰ লাষ্ট 3 নম্বৰ যিটো কুৱেশ্যন, 3 নম্বৰ কুৱেশ্যনটো ইয়াত তোমালোকৰ দি দিছোঁ মই। 3 নম্বৰটো কুৱেশ্যন কি আছিলে চাই লোৱা, নেহৰুৰ উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱকেইটা আলোচনা কৰা, আৰু ইয়াৰ উত্তৰটো একেটাই হ'ব বন্ধুসকল। ইয়াত তোমালোকৰ কোনো লজিক নাই, ডাইৰেক্ট লিখিলে হৈ গ'ল। ঠিক আছে, ইয়াত চাই লোৱা, ইয়াত তোমালোকৰ এনেকুৱা সুধিছে, নেহৰুৰ উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱ মূল বিষয়বস্তুসমূহ আছিল তলত দিয়া ধৰণৰ। চাওঁ কি কি আছে, গণপৰিষদে ভাৰতবৰ্ষৰ স্বাধীন সাৰ্বভৌম প্ৰজাতন্ত্ৰ হিচাপে ঘোষণা কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ। ইয়াৰ পিছত তোমালোকে দেখিব পাৰিছা, অনুসূচিত জাতি জনজাতি, অনুন্নত সম্প্ৰদায় আৰু
সংখ্যালঘু জনসাধারণৰ সুৰক্ষাৰ ব্যৱস্থা থাকিব, দেশৰ স্বাধীনতা, সাৰ্বভৌমত্ব আৰু অখণ্ডতা ৰক্ষা কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হ'ব, আন্তৰ্জাতিক সম্পৰ্ক, বিশ্ব শান্তি ৰক্ষা আৰু জনগণৰ কল্যাণৰ বাবে ভাৰতবৰ্ষই সম্পূৰ্ণ সহযোগিতা আগবঢ়াব। সো বন্ধুসকল, এইখিনি আছিলে তোমালোকৰ গোটেই ভিডিঅ'। আশা কৰিছোঁ ভিডিঅ'টো চাই তোমালোকৰ নিশ্চয় ভাল লাগিছে। যদি ভাল লাগে এতিয়াই মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিয়া আৰু বন্ধু বান্ধৱীলৈ এতিয়াই শ্বেয়াৰ কৰি দিয়া। সো বন্ধুসকল, এনেকুৱা ভিডিঅ', নতুন নতুন ভিডিঅ' পাবলৈ তোমালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ মুঠতেও নাপাহৰিবা। যদি তোমালোকে মোক ছাপোর্ট দিয়া তেতিয়াহ'লে আৰু মই উৎসাহ পাম আৰু ভিডিঅ' নতুন নতুন বনাম। আৰু নেক্সট যিটো ধামাকা হ'ব সেইটো বহুত ডাঙৰ ধামাকা, অকল জুই উঠিব। সো বন্ধুসকল, ধন্যবাদ মোৰ ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চোৱাৰ বাবে।